মুহূর্ত বাংলাদেশৰ পৰা প্ৰথমবাৰৰ বাবে ভাৰতলৈ ৰেল যাত্ৰা সোমবাৰে পুৱাৰ ভাগতে বাংলাদেশৰ পৰা ত্ৰিপুৰা হৈ ভাৰতত প্ৰৱেশ কৰিলে বাংলাদেশৰ গংগানগৰৰ পৰা যাত্ৰা আৰম্ভ কৰা ৰেলখনে ত্ৰিপুৰাৰ নিশ্চিন্তপুৰ ৰেল ষ্টেচনলৈ চলিল বাংলাদেশৰ পৰা অহা ৰেলখন আজকে উদ্বোধনী ট্ৰায়েলৰ মাধ্যমে দুই দেশের ভিতরে এক ঐতিহাসিক সূচনার সূচনা হলো ইন্ডিয়া এবং বাংলাদেশের উভয় দেশের সরকারের পক্ষান্তিক প্রচেষ্টার মাধ্যমে রেল সংযোগ স্থাপিত হওয়ায় আমরা খুব আনন্দিত বাংলাদেশৰ পৰা ভাৰতলৈ পাঁচটা ডবাৰে চলা এইখন ৰেলৰ অৱশ্যে এয়া পৰীক্ষামূলক যাত্ৰাহে এক নৱেম্বৰত আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব ঢাকা আগৰতলা ৰেল সেৱা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই ভাৰ্চুৱেলি মুকলি কৰিব ঢাকা আগৰতলা ৰেল সেৱাৰ ঢাকা আগৰতলা ৰেল সেৱাই ৰচিব নতুন ইতিহাস বাংলাদেশৰ পৰা ভাৰতলৈ চলিব ৰেল আৰু বাংলাদেশৰ পৰা ভাৰতলৈ সোমবাৰে পৰীক্ষামূলকভাৱে চলা ৰেল যাত্ৰাৰ সময়ত উপস্থিত থাকিল দুয়ো দেশৰ ৰেল বিভাগৰ বিষয়া কৰ্মচাৰী আৰু ঢাকা আগৰতলা ৰেল সেৱা প্ৰকল্পৰ অভিযন্তা হিচাপে আছে এগৰাকী অসম সন্তান বাংলাদেশ ৰেলৱেৰ পৰা প্ৰথম ট্ৰেইন আমাৰ ত্ৰিপুৰাত ইণ্ডিয়াত এণ্ট্ৰি কৰি আছে তো নিশ্চিন্তপুৰ ষ্টেচন প্ৰথম গংগাসাগৰৰ পৰা আহিছে গংগাসাগৰৰ পৰা নিশ্চিন্তপুৰ ষ্টেচন আজি প্ৰথম ফাৰ্ষ্ট ট্ৰেইন এইটো বাংলাদেশ টু ইণ্ডিয়া ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ঐতিহাসিক মুহূর্ত বাংলাদেশৰ পৰা প্ৰথমবাৰৰ বাবে ভাৰতলৈ ৰেল যাত্ৰা সোমবাৰে পুৱাৰ ভাগতে বাংলাদেশৰ পৰা ত্ৰিপুৰা হৈ ভাৰতত প্ৰৱেশ কৰিলে বাংলাদেশৰ গংগানগৰৰ পৰা যাত্ৰা আৰম্ভ কৰা ৰেলখনে ত্ৰিপুৰাৰ নিশ্চিন্তপুৰ ৰেল ষ্টেচনলৈ চলিল বাংলাদেশৰ পৰা অহা ৰেলখন আজকে উদ্বোধনী ট্ৰায়েলৰ মাধ্যমে দুই দেশের ভিতরে এক ঐতিহাসিক সূচনা হলো ইন্ডিয়া এবং বাংলাদেশ উভয় দেশের সরকারের পক্ষান্তিক প্রচেষ্টার মাধ্যমে রেল সংযোগ স্থাপিত হওয়ায় আমরা খুব আনন্দিত বাংলাদেশৰ পৰা ভাৰতলৈ পাঁচটা ডবাৰে চলা এইখন ৰেলৰ অৱশ্যে এয়া পৰীক্ষামূলক যাত্ৰাহে এক নৱেম্বৰত আনুষ্ঠানিকভাৱে আৰম্ভ হ'ব ঢাকা আগৰতলা ৰেল সেৱা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাসিনাই ভাৰ্চুৱেলি মুকলি কৰিব ঢাকা আগৰতলা ৰেল সেৱাৰ ঢাকা আগৰতলা ৰেল সেৱাই ৰচিব নতুন ইতিহাস বাংলাদেশৰ পৰা ভাৰতলৈ চলিব ৰেল আৰু বাংলাদেশৰ পৰা ভাৰতলৈ সোমবাৰে পৰীক্ষামূলকভাৱে চলা ৰেল যাত্ৰাৰ সময়ত উপস্থিত থাকিল দুয়ো দেশৰ ৰেল বিভাগৰ বিষয়া কৰ্মচাৰী আৰু ঢাকা আগৰতলা ৰেল সেৱা প্ৰকল্পৰ অভিযন্তা হিচাপে আছে এগৰাকী অসম সন্তান বাংলাদেশ ৰেলৱেৰ পৰা প্ৰথম ট্ৰেইন আমাৰ ত্ৰিপুৰাত ইণ্ডিয়াত এণ্ট্ৰি কৰি আছে তো নিশ্চিন্তপুৰ ষ্টেচন প্ৰথম গংগাসাগৰৰ পৰা আহিছে গংগাসাগৰৰ পৰা নিশ্চিন্তপুৰ ষ্টেচন আজি প্ৰথম ফাৰ্ষ্ট ট্ৰেইন এইটো বাংলাদেশ টু ইণ্ডিয়া ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট